আজি আমি আহিলো জুহাটৰ ৰাজমা পুখুৰীত আজি মোৰ লগত আহিছে মোৰ বন্ধু হত মোৰ বন্ধু হান্তনু আৰু গৌৰাংগ হাই কেনে লৈছে আহিবলৈ বঢ়িয়া আজি মটৰটো ভাল আপোনাৰ কেনে লৈছে ভাল লাগিছে এতিয়া আমি ভিতৰলৈ সোমাইছোঁ ৰাজমা পুখুৰী গেটৰ ভিতৰত এতিয়া পোনপ্ৰথমে পুখুৰীটো চাৰি পিনে ৰেলিং আছে আপোনাক দেখাম এতিয়া ৰেলিংখন এতিয়া ৰেলিং আছে আৰু মাজত কিনাৰতে ফুটপাথটো আছে য'ত মানুহে ইভিনিং ৱাক বা মৰ্ণিং ৱাক কৰে আমিও এতিয়া সেইটোৱে কৰিছোঁ আৰু এইফালে ৰাস্তাটো আছে ইভিনিং ৱাকটো কৰিছে বহুতখিনি ভাল হৈছে মানে দৌৰিছেও বহুতখিনি সুবিধাজনক জেগাটো কিছুমানেতো কাপোৰ কানি খোলাও নাই অঁ কিছুমান মানুহে ইয়াততো চাকৰি চিধা আহি ডাইৰেক্ট মানে কামত সোমাই গৈছে হয়নে সোমাই গৈছে সেইখিনি আমি দেখিবলৈ পাইছোঁ আমিও মানে চেষ্টাটো কৰিম জগিং কৰিবলৈ আপুনি বাৰু জগিং কৰে জানো জগিং মই কৰোঁ কেতিয়াবা মাজে সময় বাকী বন্ধুসকল কেনেকুৱা লাগিলে আজি আহি টিপটপ টিপটপ টপ টিপটপ মজা মানে পুখুৰীটো মই যোৰহাটতে থাকোঁ কিন্তু তথাপিও ইমানকৈ অহা নহয় ইয়ালে আজি অকল আপোনাৰ কাৰণে আহিব পালোঁ ইয়াত ভাল লাগিছে বহুত ভাল লাগিছে সঁচাকৈ আৰু পুখুৰীটোৰ বিষয়ে কিবা কথা ক'ব নেকি পুখুৰীটোৰ বিষয়ে পুখুৰীটো আপুনি পানী নামিবলৈ গৈছিলে মোক হয় হয় কিন্তু মই নানামিলোঁ মই সাঁতুৰিব যিহেতু নাজানো হয় হয় সেইটো ইয়াতে ফুটপাথ এখন আছে চবে ইয়াত ইভিনিং ৱাক কৰিছে আমিও ইভিনিং ৱাক কৰিব চেষ্টা কৰিম কি কয় গাইছ হয়নে হয় হয় কেনে লাগিছে চবৰে আজি খোজকাঢ়ি ইয়াত ভাল লাগিছে খুবেই ভাল লাগিছে মেইনলি আজি বতৰটো ভাল কিন্তু পোহৰটো কম হ'ল অলপ গধূলি আহিছোঁ এতিয়া সময়টো কিমান হৈছে পাঁচটাই বাজিলে মোৰ সদায় জেগা যাওঁতে পাঁচটাই বাজে এতিয়া আমি জিয়নেশ্বৰ আছে এনেকুৱা জিয়নেশ্বৰ আপোনাৰ আছে খুব ল'ব হোৱা নাই আমি জগিং কৰাও নাই আমি জগিং কৰা নাই নিশ্চয় কিন্তু অলপ ৰেষ্ট কৰি লৈছোঁ আৰু এনেকুৱা জেগা আপোনাৰ মানে দহটামান আছে আমি বহিছোঁ অলপ এতিয়া টাইম ৰেষ্টটো দিম দেই